নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ আপোনালোকক আছাম জব টিন চেনেললৈ। ৰিচেণ্টলি পদখালী হৈছে গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনত, আৰু ইয়াত একাউণ্টছ মেনেজাৰ আৰু কমিউনিটি অৰ্গেনাইজাৰ পদ খালী হৈ আছে। আৰু যদি আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ জানিবলৈ বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। বন্ধুবান্ধৱীসকল, মই আপোনালোকক প্ৰথমতে জনাই দিওঁ যে ইয়াৰ লাষ্ট ডেটটো হৈছে 10 ফেব্ৰুৱাৰী হয়। আৰু যদি আপোনালোকে এই জবটোত এপ্লাই কৰিবলৈ ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে 10 ফেব্ৰুৱাৰীৰ আগতে যাতে এপ্লাইটো কৰি লয়। নেক্সট আমি ইয়াৰ পদখিনি চাই লওঁ। নেমো পোষ্ট একাউণ্টছ মেনেজাৰ পদ হয়, নাম্বাৰ অফ পোষ্ট অনলি এটা পদ খালী হৈ আছে। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে অনলি বিকম পাছ হ'লে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। লগতে ইয়াত এক্সপিৰিয়েঞ্চ বিচাৰিছে 2 বছৰ আপোনালোকৰ ইয়াত ৱৰ্ক এক্সপিৰিয়েঞ্চ লাগিব। নেক্সট ইয়াত এজটো মেনশ্যন কৰা আছে অনলি 23 ইয়াৰ্ছৰ পৰা 35 ইয়াৰ্ছৰ ভিতৰত হ'লে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। নেক্সট আপোনালোকে চেলেৰিটো লাভ কৰিব 20,000 টকা পাৰ মন্থ। নেক্সট ইয়াত নেক্সট পষ্ট হৈছে যে কমিউনিটি অৰ্গেনাইজাৰ পদ হয়, নাম্বাৰ অফ পোষ্ট অনলি এটা পদ খালী হৈ আছে। এডুকেশ্যন কোৱালিফিকেশ্যন অনলি 12 পাছ হ'লে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। নেক্সট ইয়াত দিয়া আছে যে এক্সপিৰিয়েঞ্চ মিনিমাম আপোনালোকৰ 2 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। নেক্সট ইয়াত এজটো ছেম দিয়া আছে 23 ইয়াৰ্ছৰ পৰা 35 ইয়াৰ্ছৰ ভিতৰত হ'লে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। নেক্সট চেলেৰিটো 12,000 টকা পাৰ মন্থ লাভ কৰিব। নেক্সট ইয়াত আছে হাউ টু এপ্লাই। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অফলাইন যোগেদি এপ্লাই কৰিব লাগিব। আৰু ইয়াত এড্ৰেছটো মেনশ্যন কৰা আছে কমিশনাৰ CPO DAYNULMCMMU গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যন ফাৰ্ষ্ট ফ্ল'ৰ এছএছওত গুৱাহাটী 781001। এই এড্ৰেছত আপোনালোকে পঠাব লাগিব। আৰু এপ্লিকেশ্যনৰ লগত আপোনালোকে 2 কপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ আৰু সকলোখিনি ডকুমেণ্টছৰ সৈতে আপোনালোকে পঠাব লাগিব। লাষ্ট ডেটটো মই পুনৰবাৰ জনাই দিছোঁ, 10 ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকে জমা দিব লাগিব। নেক্সট ইয়াৰ যোনটো অফিচিয়েল PDF হয় সেইটো মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম। তাৰ পৰা গৈ আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ পঢ়ি ল'ব পাৰিব। বনোৱানীসকল, আজিলৈ ভিডিঅ'টোত ইমানেই আছিল। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এনেধৰণৰ জব ৰিলেটেড নিউজ ডেইলি বেছত পাই থাকিবলৈ হ'লে এই চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি ল'ব, আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাবলৈ নাপাহৰে। 15টা জব নিউজ মই আপোনালোকৰ উপস্থিত হ'ম। আজিলৈ ইমানেই, থেংক ইউ।